আমি এতিয়া এটা গ্লাসৰ প্ৰপেলাৰ বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক এটা থার্মোকলৰ গ্লাস আঠা আৰু দুখন কাৰ্ড শীট লাগিব এনে ধৰণে আমি গ্লাসৰ তলটো অংশটো কাটি লম কাটি লোৱাৰ পাছত গ্লাসটোক আমি চাৰি ভাগত বিভক্ত কৰিম সমানকৈ এনে ধৰণে থিয়কৈ আমি কাটিম থিয়কৈ কাটি লোৱাৰ পিছত দুটা অংশ এতিয়া আমি পাইছো ইয়াৰ পিছত আকৌ এবাৰকৈ কাটি আমি ইয়াক চাৰিটা অংশলৈ ভাগ কৰিম এই চাৰিটা অংশ হোৱাৰ পাছত এনেধৰণে কাটি লোৱাৰ পাছত আমি এই চাৰিটা অংশ পালোঁ হোৱাৰ পাছত আমি কাৰ্ডশ্বীট দুটাত এডাল শলা আমি এনেধৰণে ভৰাই দিম ভৰাই লোৱাৰ পাছত গ্লাছৰ অংশকেইটাত আঠা লগাই ল'ম প্ৰতিটো অংশতে ধুনীয়াকৈ আঠা লগাই সাজু কৰি তুলিম এনেধৰণে কৰাৰ পাছত কাৰ্ডশ্বীট দুটাৰ মাজত গ্লাছৰ অংশকেইটা আমি ওপৰমুৱাকৈ এনেধৰণে লগাই দিলে আমাৰ প্ৰপেলাৰটো সম্পূৰ্ণ হৈ উঠিব এতিয়া ইয়াক এডাল ৰিফিলৰ সৈতে সংযুক্ত কৰিলে ই বতাহ পালে ই ঘূৰিবলৈ আৰম্ভ কৰে আমাৰ প্ৰপেলাৰটো সম্পূৰ্ণ হৈ উঠিছে আমি এখন চিলিং ফেনৰ তলতো যদি প্ৰপেলাৰটো ৰাখোঁ ই খুব ধুনীয়াকৈ স্পিন কৰিবলৈ আৰম্ভ কৰে